নমস্কাৰ খলুমবাই মোৰ নতুন এটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোক সকলোৱে ঠিকে আছে ঠিকে থাকে আছে আমাৰো ভাল বাৰু ঘৰত আৰু এতিয়া বৰ্তমান বাজিছে 12টা বাজিবলৈ 5 মিনিটমান বাকী আছে মই ভিডিঅ'টো লৈছে ৰ বাবুক স্কুলৰ পৰা আনিলোঁ পিছত ভাত বনোৱাই নাই মানে এইমাত্ৰ ভাতটো বহাই দিছোঁ তাৰপিছত আৰু চব্জি বনাব বিচাৰিছোঁ আজি ভিডিঅ'টো হ'ল চব্জিটোৱে মেইন ভিডিঅ' ৰেচিপিটোৱে চব্জিটো মই দেখাই দিম এতিয়া আপোনালোকক এতিয়া হ'ল চব্জিটো হ'ল এয়া পালং পালং পাত তাৰপাছত আৰু হ'ল এয়া এইটো চিনি পায়নে এইটো সকলোৱে চিনি নাপাব পাৰে এইটো লফা বুলি কয় এইটো এইটো আৰু পালং পালেংটো মিলাই পেলাই খালে বহুত টেষ্টি হয় এসাঁজ খালোৱে অলপ সৰমানি আনি দিছিলে মোৰ চহৰীয়াৰ মানুহ এজনীয়ে লিলি আনি দিছিলে থেংক ইউ লিলি বহুত সোৱাদ মই আজি ক'ব বিচাৰিছিলোঁ অথনিয়েতো গৈ চব্জিটো ইমান সোৱাদ বুলি পাহৰিলোঁ এতিয়াহে মনত পৰিছে চব্জিটো মাছো আনিলোঁ আজি কালি যোৱাকালি শুকান মাছৰ লগতে খালোঁ বহুত সোৱাদ হয় এইটোৱে ৰেচিপিটো দেখাম বুলি ভাবিছোঁ বেছিকৈ কথা কৈ থাকিলে আকৌ দীঘলৈ যাবগৈ ভিডিঅ'টো নহয় সেইকাৰণে ইয়াৰ মাছ ভকুৱা মাছ বোলে ইয়াৰ সৈতে মই এই পালেং চব্জিখিনি বনাম আৰু পালেং আৰু হ'ল লফা অ' কিবা কেঁচা মই এতিয়া ৰেচিপিটো এয়া কেৰাহী বহাই লৈছোঁ একদম ল' ফ্লেমত দিছোঁ কেৰাহী নহ'লে পটককৈ গৰম হৈ যায় মানে আৰু এয়া মাছ চাওকচোন শিঙি মাছ মানে দেউতা আহিছিলে বজাৰত আৰু ঘৰত বোলে জাল পাতিছিলে মাছ লাগিছিলে বোলে শিঙি মাছ কিবা ভাল ভাল মাছ হালধি লগাই পেলাই একদম দেউতাই লৈ আহিছে বাচি পেলাই আৰু এয়া চব্জিটো আৰু এইফালে মোৰ যোগাৰকেইটা বিশেষ একো নাই পিঁয়াজ আদা নহৰু আৰু জলকীয়া কেঁচা দুটা এই ফালি ফালি দিম আৰু হৈ যাব ধনিয়া পাতটো একেবাৰে কাটি দিছোঁ এই ধনিয়াখিনি অলপ পকা পকা নিচিনা অলপ বেয়া বেয়া নিচিনা আছিলে দেই বন্ধুসকল কেৰাহী একদম পটককৈ গৰম হৈ যায় আৰু কোলা হৈ যায় তেল দিলে লগে লগে ধোঁৱা ওলাই যায় ফুটিও যায় সেইকাৰণে একদম ল' ফ্লেমত দিছোঁ প্ৰথমে শিঙি মাছটোকে দিওঁ তাৰপাছত শিঙি মাছে দিম আকৌ বহুতকেইটা মাছ হৈ গ'ল মাছ নিকিনিলেও হ'লেহেঁতেন বুলি দেউতাই কৈছে আৰু মই আৰু এতিয়া মাছে কিনি আনিলোঁ কোনো কৰা নহ'ল ৰাতিপুৱাৰ পৰা শিঙি মাছ এটা দুটা তিনিটা চাৰিটা পাঁচটা শিঙি মাছ পোৱা হৈ যাব ন 1200 টকা পোৱা হ'লেও কিমান হ'ব এতিয়া এইটো 300 টকা হৈ আছে 300 টকাৰ মাছ বেছি ফ্ৰাই নকৰোঁ ভিটামিন একদম নাইকিয়া হৈ যাব ন বন্ধুসকল নহয়নে ভিটামিন শেষ হৈ যাব ইমান দামী মাছ ভিটামিন নাইকিয়া হৈ যাব একদম শিঙিখিনি উঠালোঁ এয়া শিঙি মাছখিনি এইফালে মাছকেইজি থাক মই কল খাই লওঁ দেউতা আহোঁতে আজি কলো আনিছিলে বহুত বহুত মিঠা কলটো বহুত খাবলৈ ভাল কিন্তু অলপ মানে সৰু সৰু আৰু কলটো ঘৰৰ কল কিনা কল নহয় ঘৰৰ কল দে মই পুঠি মাছকেইটা দিছোঁ এয়া আৰু এয়া মাছকেইটা ষ্টীল কেৰাহীটো একদম হেৰিটো নতুন কেৰাহীটো একদম জুইটো বেছি দিবই নোৱাৰে ধোঁৱা ওলাইয়ে যায় যেতিয়া চব্জিটো বনাই পানী দিম তেতিয়াহে জুইটো বেছিকৈ দিব পাৰে
নহলে কিবা কিবি ফ্রাই করিলে একদম ধুঙা উলায় তেলত মানে একদম পুরা হেৰি হৈ যায় আৰু কুলা হৈ যায় গুটেখিনি লেতেৰা নিচিনা হৈ যায় কিন্তু বেয়া লগা নাই কেৰাহীটো ভালে লাগিছিল মানে বহুত সাবধানত বনাব লাগে আৰু আমি এতিয়া ধুমা ধুমকে বনাও ধুমা ধুমকে খাব বিচাৰো তেনেকুৱা হলে নহব একেবাৰে লাহে ধীরে বনোৱা কেৰাহীটো কেৰাহীটো নমাইহে মই এই পিঁয়াজ দিছোঁ একদম কোলা হৈ গৈছে পটককে এই জুইৰ পৰা নমাইহে লৈছোঁ ৰ এতিয়া বহাই দিওঁ এতিয়াহে বহাই দিওঁ এতিয়া অকণমান জুইটো ডাঙৰ কৰি দিব পাৰে এতিয়া পানী দি দিওঁ এয়া পানী দি দিছোঁ আপোনালোকে ইয়াতে যদি বিলাহী দিয়ে বিলাহী দিব পাৰিব বিলাহী দিলে আৰু আৰুহে বেছি টেষ্টি হয় পালেং শাকত পালং পালেং আমাৰ বড়োবিলাকে পালং পালং শাক বুলি কয় পালেং শাক এতিয়া মই মাছ দি দিওঁ এইটো এপিচ দিছোঁ আৰু এইটো এপিচ আৰু এতিয়া শিঙি মাছখিনি দিওঁ মই শিঙি মাছখিনি গোটেইখিনি খাই শেষ কৰি দিওঁ এয়া শিঙি মাছ এয়া শিঙি মাছ আৰু বাকী এইবিলাক মাছটো শুকুৱা মাছটো থৈ দিওঁ মাছখিনি বহুত বেছি হৈ গ'ল দেউতাও আনিলে নিজেও কিনিলোঁ যে বন্ধুসকল মোৰ টেষ্টি শাকটো পালেং শাকটো এয়া হৈ গ'ল দেখিছে আপোনালোকে এয়া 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 হৈ গৈছে আজিল এটা পোন্ধৰ আৰু ফাইনেলি মোৰ চব্জি হৈ গ'ল এটাই চব্জি বনালোঁ পালেং আৰু মাছে পালেং শাক আৰু মাছে আৰু আমি খাবলৈ বহিলোঁ ফাইনেলি খাওঁ আৰু এতিয়া ভোকো লাগিছে আৰু এইফালে আমাৰ খোৱা ষ্টাৰ্ট বাবু ভোজন মন্ত্ৰ শুৰু কৰোঁ এই সিফালৰ পৰা খিৰিকীৰ পোহৰটো এনেকুৱা অকণমান ৰঙা ৰঙা নিচিনা হৈছে পিকচাৰটো
একো নাই এটো অকল ভাত আৰু এখা এখিনিতে ভিডিওটো খামৰু আৰু ভাত খাই ল আৰু আপোনালোকে বেলেগ নহলেও পালেং শাকটোৰ কাৰণে লাইক এটা দিব দেই নেদিয়াকে নাথাকিব আৰু আপোনালোকৰ বহুমূলীয়া সময়খিনি দিয়াৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই।